আজি আমি গৈ আছো মোৰ বন্ধু এজনৰ ঘৰত। আপোনালোক আজি এই ভিডিঅ'টোৰ জৰিয়তে বন্ধুটোৰ ঘৰত গৈ কিনে কি কৰিলোঁ সকলোখিনি দেখাই যাম। কেৱল ভিডিঅ'টো চাই থাকক। এতিয়া আমি বাইহাটা চাৰিআলি পাম। আমি এয়া অলপ দেখাই আছোঁ বাইহাটা চাৰিআলি। বাইহাটা চাৰিআলি পামেই আৰু অলপমান। এয়া আমি বাইহাটা চাৰিআলি পাই গ'লোঁ ফাইনেলি। এয়া বাইহাটা চাৰিআলি আপোনালোকে চাই থাকক। এতিয়া যিহেতু লকডাউন চলি আছে সেইকাৰণে ইয়াত ইমান জাম নাই, নহ'লে দুনিয়াৰ জাম লাগি থাকে। আহিলে একদম অশান্তি লাগি যায়, ইমান জাম হৈ থাকে। সিগনেলটো ফাইনেলি আমি আহি আহি সিহঁতৰ ঘৰৰ যিটো ৰাস্তাৰে যায় সেই ৰাস্তাটোত আমি এতিয়া সোমাইছোঁ। আপোনালোকক সিহঁতৰ গাঁৱৰ ৰাস্তাটো মানে এবাৰ দেখাই দি গৈছোঁ বাৰু চাৰিওফালে, কি সুন্দৰ চাই লওক আপোনালোকে। ফাইনেলি আমি এতিয়া সিহঁতৰ ঘৰ পালোঁ। সুশিভ্ৰত আমাক চাহ খাব দিছে। পৰশ বৈশ্য ক'ত ঘৰ? ইয়াতে। অ বাকী ভালে আছা? ভাত চাত খাইছে নে নাই? পেটটো চাওঁ নাই একা এই নাই এই নাই এই চলি মোবাইল সুধে ব্যস্ত দেখোন ব্যস্ত হৈ আছে। আকৌ বিপদকাল মানি আহিছে চাহ তাহ সেনেকৈ খাব মাস্কৰ ওপৰত দি ন। এতিয়া আমি চাহ তাহ খাই উঠিলোঁ। এতিয়া আমাৰ পাঞ্জা চেলেঞ্জ আছে, কোনে জিকে চাম বাৰু আজি। পাঞ্জা চেলেঞ্জ চাওঁ বাৰু। ইয়া হু ইয়া আমাৰ পাঞ্জা চেলেঞ্জ চলি আছে, আপোনালোকে চাই থাকক কোন জিকে বাৰু চাম বাৰু। এয়া পাঞ্জা চেলেঞ্জ চলি আছে, চাক চাক চাক। সি বলে দিয়া নাই বেটাই, দে দে ৰেডি। উই বা একেবাৰে মোক খালে নিছি, ফাইনেলি হাৰিল। আমি ইয়াৰ পিছত লগ পাম আকৌ। নাইচ টু মিট ইউ, থেংক ইউ। আমি এতিয়া যাওঁ দেই, বাই বাই। দিহেতু দিয়া আকৌ একবাৰ দেখ একবাৰ দিছোন লাষ্ট। আমি যাওঁ চাই যাওঁ একবাৰ।